আৰু এতিয়া মই পানীত নামি গ'লোঁ আৰু প্ৰায় আমি এনেকৈ আধা ঘণ্টাৰো বেছি খোজকাঢ়ি আহিলোঁ কিমান কিলোমিটাৰ নাজানো বাৰু য'ত আৰাম থাকে মানে আৰামটো পাব লাগিলে আপোনালোকে অলপ আৰাম খাব লাগিব মানে অলপ কষ্ট কৰিব লাগিব তাৰ আমি যেতিয়া মানে কাপোৰ পিন্ধি আছিলোঁ মানে তললৈ নামিবৰ কাৰণে আহিবলৈ ওলাই আছিলোঁ তাৰ পাছতে মানে কেইজনমান লোকেল যিজন গা যে ধুই আছিলে সেই লোকেল কেইজনমান পাহাৰৰ ওপৰত উঠি গৈ পুৰা ওপৰৰ পৰা শিল উলিয়াইছে এইপিনে সিদ্ধাৰ্থত মানে একদম গাঁৱতে লাগি গৈছে কিবা কথাত যদি মাথাত লাগি গ'ল হয় ন সিদ্ধাৰ্থ কিবা কথাত মাথাত লাগি গ'লে কি হ'ল হয় আমি এইখিনি সময়ত ইমান পাহাৰৰ ওপৰত উঠি আহিছোঁ ইয়াতে লাগিছে দুখ পাইছে নেকি ৰ'ব আজিৰ এই ভিডিঅ'টো চোৱাৰ আগতে আপোনালোকে এটা কথা শুনি লওক মই কৈ আছোঁ মানে আমি আজি যিটো ৱাটাৰফলত গৈছিলোঁ হয় ৰামটেং ৱাটাৰফল আপোনালোকে টাইটেল থাম্বনেইল চাই নিশ্চয় গম পাইছে চান্দুবিৰো ওচৰত আছে একদম ৰামটেং ৱাটাৰফলটো মানে য'ত আছে সেইখিনি একদম মেঘালয়তে পৰে কিন্তু আমাৰ লগত এনেকুৱা এটা ঘটনা হৈছিল তাত মানে একদম ভাবিব নোৱাৰা ঘটনা আমি জাষ্ট আপোনালোকে জানি লওক আমি কিবাকে মানে বাচি আহিছোঁ তাৰ পৰা তো আমাৰ লগত কি হৈছিল জানিবলৈ আজি ভিডিঅ'টো প্ৰথমৰ পৰা চাই লওক তো হেল্ল' ভাই বেন ৱেলকাম বেক মাই ইউটিউব চেনেল আজি চাব পাৰে গোটেই মানে সেউজীয়া কাৰণ আজি আছোঁ মই এতিয়া চাহ বাগানৰ মাজত আৰু এতিয়া আপোনালোকে টাইটেল থাম্বনেইল নিশ্চয় গম পাইছে আজি আমি যাই আছোঁ এটা ৱাটাৰফলত যিহেতু এইকেইদিন বহুত বেছি গৰম একদম থাকিব নোৱাৰি ঘৰত আৰু আপোনালোকে যোৱা ভিডিঅ'টো চাইছে যদি গমেই পাইছে লাষ্ট ৱাটাৰফলত গৈছিলোঁ বাৰেগাও ৱাটাৰফল কিন্তু তাত পানী বেছি নাপালোঁ আমি তো তাৰ কাৰণে আজি আৰু ওলাই আহিছোঁ আমি ৰামটেং ৱাটাৰফল ইয়াতে চান্দুবিৰ ওচৰত হয় আৰু আজি আমাৰ লগত আছে এইপিনে চাব পাৰে অপূৰ্ব ভাই কেনেকুৱা সুদূৰ গুৱাহাটীৰ পৰা আহিছে বহুত দূৰ কিন্তু বাপৰে বাপ আৰু বহুত দিনৰ পাছত লগ পালোঁ আমি লাষ্ট লগ পাইছিলোঁ খানাত ন পিকনিক খানা যাতে খাইছিলোঁ আৰু এইপিনে আছে আমাৰ সিদ্ধাৰ্থ বিখ্যাত জুবিন বিখ্যাত পুৰা আৰু মায়াবিনী চায়াবিনী লৈ আহিছে গান হ'ব আজি হ'ব আৰু ইয়াৰ পৰা এতিয়া গৈ থাকোঁ সোনকালে মানে বহুত বেছি দেৰি হৈ গ'ল আমি আহোঁতে অলপ দেৰি হৈছিল মানে 10টা বাজি গৈছিল আৰু এতিয়া 12টা বাজি গ'ল ৱাটাৰফল তাড়াতাড়ি যাব লাগে বহুত বেছি গৰম লাগি আছে বাই বাই দিলোঁ চাহ বাগান
আৰামটো পাব লাগিলে আপোনালোকে অলপ আৰাম খাব লাগিব, মানে অলপ কষ্ট কৰিব লাগিব। তাৰ কাৰণে আমিও এনেকৈ গৈ আছোঁ। আসাম টেং waterfall আমাৰ ডেষ্টিনেশ্যন। আমি কষ্ট কৰি আহিছিলোঁ প্ৰায় আধা ঘণ্টাৰো বেছি আমি খোজকাঢ়ি আহি আছিলোঁ, আৰু এতিয়া ফাইনেলি পাই গ'লোঁ। আৰু পাই এনেকুৱা এটা লাগি আছে নে কি ক'ম আৰু ভাষাৰে বুজাব নোৱাৰোঁ আপোনালোকক। আৰু বহুত বেছি গৰম লাগি আছে, বেছি দেৰি নকৰোঁ, তাড়াতাড়ি আমি সোনকালে মানে ইয়াতে গাঁৱটো ধুই দিওঁ, মানে একদম এক্সাইটেড হৈ আছোঁ গাঁৱটো ধুবৰ কাৰণে। আৰু ৱাটাৰফলটো চাই বহুত বেছি ভাল লাগি আছে। আৰু ইয়াতে কেইটামান মানে লোকেল বয় আছে, লোকেল ল'ৰা আছে কেইটামান, চাব পাৰে সিহঁতে পূৰা মানে সাঁতুৰি আছে, চাব পাৰে পূৰা উল্টি সাঁতুৰি আছে। আৰু মই এতিয়া অলপ মানে পানী নামি গ'লোঁ, বহুত বেছি ঠাণ্ডা লাগি আছে। পাই কেনেকুৱা? আল্টিমেট বুলি কৈ দিয়া, আল্টিমেট বুলি কৈ দিয়া, আল্টিমেট বুলি কৈ দিয়া, আল্টিমেট। আৰু গাছ বহুত বেছি গৰম লাগি আছিল, মানে মই কাপোৰ মানে খোলা লাগি একদম ৰ'ব নোৱাৰিলোঁ, পানীত নামি গ'লোঁ। চাব পাৰে আগৰ ফালে নাযাওঁ, কিমান বেছি দ আছে নাজানো, তো ঠাণ্ডা কৰি ল'লোঁ গাঁৱটো। আৰু এইপিনে চাব পাৰে মোৰ পিছনে ৱাটাৰফলটো। অ' মাই গড, yo मेरा सिंगर yo আৰু এতিয়া মই পানীত নামি গ'লোঁ। এয়া বহুত শান্তি লাগিছে গাইছ, সঁচাই কৈছোঁ, মজা লাগি আছে একদম। এনেকুৱা ঠাণ্ডা না পানীখিনি, মজা লাগি আছে একদম। আৰু আমি বেছি আগৰ ফালে মানে যাব নোৱাৰোঁ, কাৰণ আগৰ ফালে বহুত বেছি দ আছে, আৰু আমি যিহেতু সাঁতুৰিব নোৱাৰোঁ, ৰিক্সটো মানে ল'ব নোৱাৰোঁ। কষ্টৰ ফল সদায় মিঠা। আমি ইমান আগত আহোঁতে কিমান বেছি কষ্ট হৈ আছিল আপোনালোকে দেখিছে। না এইডালত গছ পাইছোঁ, গছৰ ওপৰতে মানে এনেকৈ ডুবি আছোঁ ওপৰত একদম। মই চলাই আছোঁ, নাও চলাই আছোঁ, নাও চলাই আছোঁ মই, বৈ যোৱা তাতে ৱাটাৰফল যাব লাগে এতিয়া। এতিয়া মই ডুবকি চেলেঞ্জ কৰিম, মানে কি
একেবাৰে ধুনীয়াকৈ বুজাই কৈ আছোঁ আমি ধুনীয়াকৈ ইয়াৰ পৰা 4জন গুৱাহাটীৰ পৰা আহিছে সিদ্ধাৰ্থ অপূৰ্ব আহিছে আমি গৈছিলোঁ 4জন ৰামটেং ৱাটাৰফলত আমি গৈছিলোঁ 4জন একদম ৱাটাৰফলটো মানে বহুত বেছি পাহাৰৰ ওপৰত অলপ এডভেঞ্চাৰ কৰি সেনেকৈ আমি গৈ আছিলোঁ এডভেঞ্চাৰ কৰি ভালে লাগে যি কি নহওক গৰমে হওক যি কি নহওক এডভেঞ্চাৰ কৰি ভালে লাগে কিন্তু তাত আমি ইমান ল'ৰা লগ পাইছিলোঁ মানে তাৰে পাহাৰৰে হয় চাগে মেঘালয়ৰে হয় তাৰে দুজনমান ল'ৰা লগ পাইছিলোঁ আৰু সিহঁতৰ লগতো আপোনালোকে ভিডিঅ'ত দেখিলে ধুনীয়াকৈ কথা বতৰা পাতি আছোঁ আৰু সিহঁতৰ মানে কথাবিলাক বুজি নাপাওঁ ইংলিছে কয় নে কি কয় মানে কথাবিলাক বুজি নাপাওঁ খাচী ভাষাই নেকি কথাবিলাক বুজি নাপাওঁ আমি হিন্দী বা অসমীয়া ক'বলৈ ট্ৰাই কৰিছিলোঁ কিন্তু নাই সিহঁতে বুজি নাপায় কথাবিলাক তাৰপাছত কি হ'ল যেতিয়া আমি গোটেই মানে সিহঁতৰ লগতে গা চা ধুই আছিলোঁ গা পা ধুই পেলাই যেতিয়া আমি মানে কাপোৰ পিন্ধি একদম তললৈ নামিবলৈ ওলাই আছিলোঁ তাৰপাছতে মানে সিহঁতে গা পা ধুই ওপৰলৈ যেতিয়া যাই আছিল মানে পাহাৰত উঠি গৈছে আৰু পাহাৰত উঠি গৈছে সিহঁতে ঘৰত যাবলৈ তাৰপাছত সিহঁতে পাহাৰৰ ওপৰৰ পৰা আমাক যেতিয়া মানে আমি তলত নামি আহিবলৈ ওলাইছিলোঁ পাহাৰৰ ওপৰৰ পৰা আমাক শিল দলিয়াই আছে ইমান ডাঙৰ শিল আৰু সিদ্ধাৰ্থৰ মানে একদম হাতত আৰু ইয়াতে লাগিছে কি বহুত বেছি ভয় লাগিছিল জানে এইবিলাক ঘটনা ঘটিয়ে থাকে সেইবিলাক মানুহে বুজি নাপায় মানে মানুহ সৰু ল'ৰা বহুত সৰু সিহঁতে কি ক'ব আৰু বুজি নাপায় আমাৰ তাৰ পৰা শিল দলিয়াইছে মানে আমি কিবাকে বাচি আহিছোঁ যদি সেই শিল আমাৰ মাথাত লাগিল হয় সেইখিনি সময়ত আমি কি কৰিলোঁ হয় ইমান পাহাৰৰ ওপৰত পৰা নামিও আমি তৎক্ষণাত আহিব নোৱাৰিলোঁ হয় মানে পাহাৰত উঠাওঁতে আমাৰ আধা ঘণ্টাৰো বেছি টাইম গৈছে কিন্তু পাহাৰৰ পৰা নামি আহোঁতে আমি 10 মিনিটতে আহিছোঁ ভাবি চাওক গাইজ বহুত বেছি মানে দৌৰি আহিব লগা হৈছে খেদি মাৰিছে আৰু ইমান ডাঙৰ সেই শিল যদি আমাৰ মাথাত লাগিল হয় কি হ'ল হয় আপোনালোকে এবাৰ ভাবি চাওক কি ক'ব আৰু অভিজিত আৰু নীলোৎপল নামৰ যে সেই দুজন যে ল'ৰা যে আছিল সিহঁতক যে সেই ৱাটাৰফলটোৰ পৰা আহি থাকোঁতে যে মাৰিছিল সেনেকুৱা ধৰণেৰে ঘটনা আজি আমাৰ লগত হ'ল হৈ চাগে কিন্তু ভগৱান লগত আছিল আৰু আপোনালোকৰ মৰম ভাল পোৱা আৰু আশীৰ্বাদৰ কাৰণে আজি ধুনীয়াকৈ তাৰ পৰা বাচি আহিলোঁ কিবাকৈ আৰু কিহৰ কাৰণে মানে আমি সিহঁতে শিল মাৰিলে মানে একো ক'ব নোৱাৰে না সিহঁতক আমি চিনি পাওঁ নাই না আমি সিহঁতক কিবা কৰিছোঁ যদি কৰিলোঁ হয় ঠিক আছে বাৰু আমাক মাৰিছে একো কথা নাই যদি আমি সিহঁতে কিবা গালি দিলোঁ হয় বা কিবা ক'বলৈ গ'লোঁ হয় ঠিক আছে সিহঁতৰ জেগাত সিহঁতে আমি গাঁও ধুই আছে ধুনীয়াকৈ আমাৰ জেগাত আমি ধুই আছোঁ ইমান ধুনীয়া এটা ৱাটাৰফল কিমান আপোনালোকে ভিডিঅ'টো চালে বহুত বেছি ভয় লাগি আছে গাইজ কি ক'ব আৰু এনেকুৱা যাতে কাৰো লগত নহওক আৰু যদি আপোনালোকে সেই ৱাটাৰফলটোত যায় প্লিজ মই ৰিকুৱেষ্ট কৰি কৈছোঁ আপোনালোকে গ'লে 4জন 2জন সেনেকুৱাকৈ নাযাব 15-20জন মান একদম দল বান্ধি যাব তেতিয়া মানে কোনে একো কৰিব নোৱাৰিব তো এইটো আছিল ভিডিঅ'টো যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি যাব আৰু এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক মানে গম পাওক যাতে আৰু এনেকুৱা আমাৰ লগত যিটো ঘটনা ঘটিল কাৰো লগত যাতে এনেকুৱা নহয় তাৰ কাৰণে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব জয় অসম।